SCERT ডিএলএড কোর্সৰ অনলাইন কাউন্সেলিং কেনেকৈ পাৰ্টিচিপেট কৰিব লাগে এই ভিডিঅ'ৰ জৰিয়তে ফুল প্ৰচেছ জনাই দিব। প্ৰথমতে কাম কৰিব এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, লিংকত ক্লিক কৰিব লাগিব। যেতিয়া লিংকত ক্লিক কৰিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব, তাৰপিছত এই পেজৰ তলত যাব লাগিব। এই পেজৰ তলত ইয়াতে ইম্পৰ্টেণ্ট লিংক ছেকশ্যন আছে আৰু ৰিজাল্টৰ লিংক ইয়াতে পাই যাব। আৰু ইয়াতে কাউন্সেলিং লিংক লিখা আছে, এই কাউন্সেলিং লিংক ক্লিক ইয়াৰ অপশ্যন আছে, ইয়াতে ক্লিক কৰি দিব লাগিব। যেতিয়াই ক্লিক কৰি দিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। তাৰপিছত লেফ্ট ছাইড ৰাইট ছাইড অৰ্থাৎ সোঁফালে অপশ্যন আছে, ইয়াতে মই মোবাইল নাম্বাৰ এণ্টাৰ কৰিম। ৰেজিষ্টাৰ সময়ত যিটো মই মোবাইল নাম্বাৰ দিছিলোঁ সেই নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিম আৰু জন্মৰ তাৰিখ ইয়াতে এণ্টাৰ কৰিম। কৰি লগ ইন অপশ্যনত ক্লিক কৰি দিম। এতিয়া মই মোবাইল নাম্বাৰ জন্ম তাৰিখ এণ্টাৰ কৰি লগ ইন অপশ্যনত ক্লিক কৰি দিম। লগ ইন হোৱাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে লিখা আছে যে প্ৰচিড ক্লিক হিয়াৰ টু প্ৰচিড, য'ত ক্লিক হিয়াৰ টু প্ৰচিড লিখা আছে এই অপশ্যনত ক্লিক কৰি দিম। এই অপশ্যনত এতিয়া মই ক্লিক কৰি দিম। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে, ইয়াতে প্ৰফাইল অ'পেন হৈছে। ইয়াতে আগতে মানে ফিল আপ যি যি কৰিছোঁ ইয়াতে লিখা আছে, জাষ্ট ইয়াতে মই ছিলেক্ট কৰিছোঁ, ইয়াতে জাষ্ট মই ছিলেক্টেশ্যন ছিলেক্ট কৰিছোঁ, যাৰ যিটো হয় মিষ্টাৰ শ্ৰী, তাৰপিছতে আমাৰ ইয়াত যাৰ যিটো হয় সেইটো ছিলেক্ট কৰিব লাগিব। এইটো জাষ্ট মই ছিলেক্ট কৰিছোঁ আৰু বাকী মানে আগতে ফিল আপ কৰিছিলোঁ সেইখিনি আছে। তাৰপিছত এইখিনি পাৰ্চনেল ডিটেইলছখিনি ফিল আপ হোৱাৰ পিছত এতিয়া মই নেক্সট বেলেগ ফিল আপ কৰিম। ইয়াতেও ছেম আছে কমিউনিকেশ্যন ডিটেইলছ, মানে আগতে যি যি ফিল আপ কৰিছোঁ অট'মেটিক ইয়াতে লিখাই আছে। তো প্ৰথম জাষ্ট মই এটা হেৰি কৰিছিলোঁ, ফিল আপ কৰিছোঁ, প্ৰথম যিটো লাইনত মই এটা অপশ্যন ছিলেক্ট কৰিছিলোঁ। তাৰপিছত দুই নম্বৰ যিটো কমিউনিকেশ্যন ডিটেইলছ, ইয়াতে জাষ্ট পাৰ্মানেণ্ট এড্ৰেছ আগতে ফিল আপ আছিল সেইখিনি মানে অট'মেটিক আছে, ইয়াতে মই আৰু ফিল আপ নকৰোঁ। তাৰপিছত ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছখিনি বিচাৰিছে এই চেছৰ, ইয়াতে মানে আগতে এইবিলাক দি থৈছিলোঁ সেইখিনি আছেই। ইয়াতে জাষ্ট এটা অপশ্যন সুধিছে, যদি পি ডাব্লিউ ডি হয় ডিচেবিলিটি আছে তেতিয়াহ'লে ইয়েছ ন' কৰিব লাগিব, ন' টেক মাৰ্ক কৰি দিছে। যিসকলে পি ডাব্লিউ ডি হ'ব ইয়াতে মানে 40 বা তাতকৈ বেছি আছে, পি ডাব্লিউ ডি ডিচেবিলিটি যদি 40% বা তাতকৈ বেছি আছে সিহঁতে ইয়েছ কৰিব আৰু যদি নাই ন' টেক মাৰ্ক ছিলেক্ট কৰিলে হৈ যাব। তাৰপিছত এইখিনি হোৱাৰ পিছত ইয়াতে কি কৰিম, ইয়াতে অট'মেটিক টেক মাৰ্ক দিয়া আছে, ছেভ এণ্ড প্ৰচিড অপশ্যন আছে, এই ছেভ এণ্ড প্ৰচিড অপশ্যনত এতিয়া মই ক্লিক কৰি দিম। তাৰপিছত ইয়াতে আহিছে যে প্ৰিফাৰেঞ্চ দিব দিছে, কলেজ মানে ছিলেক্ট কৰিম। প্ৰথম মই গভট ছিলেক্ট কৰিছোঁ, তাৰপিছত ইনষ্টিটিউট লিষ্ট আহিছে, ইয়াতে মই দৰং ডিষ্ট্ৰিক্টৰ হয়, তো মই প্ৰথম দৰং ডিষ্ট্ৰিক্টৰ ছিলেক্ট কৰিছোঁ। তাৰপিছত মই পাঁচটা দিব পাৰিম, পাঁচটা অপশ্যন থাকিব, এক নম্বৰ হৈ গ'ল, দুই নম্বৰত মই কি কৰিম গভটেই দিম, তাৰপিছত ছিলেক্ট পি টি চি দলগাঁও, দৰং ডিষ্ট্ৰিক্টৰ দুটাই দিলোঁ, তাৰপিছত হৈ গ'ল দুটা, তাৰপিছত এনেকৈ মানে পাঁচটা দিব পাৰিম। এতিয়া চাওঁ আৰু আছেনে নাই, দৰং ডিষ্ট্ৰিক্টত নাই, দৰং ডিষ্ট্ৰিক্টত দুটা আছিল, দুটাই মই ছিলেক্ট কৰিছোঁ। এতিয়া মই প্ৰাইভেট ছিলেক্ট কৰি দিওঁ, এতিয়া প্ৰাইভেট কৰিছোঁ, দৰং ডিষ্ট্ৰিক্টত প্ৰাইভেট নাই। তো এই এপ্লিকেণ্ট মানে দৰং ডিষ্ট্ৰিক্টৰ হয় তেতিয়াহ'লে চৰকাৰী মানে দুটাতে মানে প্ৰিফাৰেঞ্চ দিব পাৰিব, মানে তাতকৈ দিব নোৱাৰিব। প্ৰাইভেট ছিলেক্ট কৰিছোঁ কিন্তু প্ৰাইভেট কলেজেই নাই দৰং ডিষ্ট্ৰিক্টত, এতিয়া মানে এই এপ্লিকেণ্ট নোৱাৰিব, এই দুটাই পাৰিব। বেলেগ ডিষ্ট্ৰিক্টত যদি পাঁচটা কলেজ আছে বা চাৰিটা আছে তিনিটা আছে গোটেইকেইখনতে মানে ছিলেক্ট কৰিব পাৰিব। এতিয়া কি কৰিম, ছেভ এণ্ড প্ৰচিড অপশ্যনত ক্লিক কৰি দিম। লেফ্ট ছাইড অৰ্থাৎ বাওঁফালে এটা বক্স আছে, ইয়াতে আই হেয়াৰ বাই ডিক্লেয়াৰ ডেট দ্য এনেকৈ লিখা আছে আৰু ইয়াতে এটা বক্স আছে, তো বক্সটো টিক মাৰ্ক কৰিব লাগিব। বহুতে বক্সটো মানে চিনি নাপাব, সৰুকৈ বক্স মানে ইয়াতে দিয়া আছে, সৰু বক্স মই টিক মাৰ্ক দিছোঁ। তাৰপিছত ছেভ এণ্ড প্ৰচিড অপশ্যন আছে, এই ছেভ এণ্ড প্ৰচিড অপশ্যনত এতিয়া মই ক্লিক কৰি দিম। মানে দৰং ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট বাকী ডিষ্ট্ৰিক্টতে এডমিশ্যন ল'ব নোৱাৰিব, কাৰণ কলেজ থাকিলেই হ'ব, দৰং ডিষ্ট্ৰিক্টত দুখন আছে, দুখনেই ছিলেক্ট কৰিব পাৰিব, বাকী ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিবই নোৱাৰিব, অপশ্যনেই নাই। বা প্ৰাইভেট যদি থাকে ক'ৰবাত ডিষ্ট্ৰিক্টতে, তেতিয়াহ'লে সেই কেণ্ডিডেট মানে এজন কেণ্ডিডেট যদি বৰপেটা ডিষ্ট্ৰিক্টৰ হয় যদি তাতে তিনিখন থাকে, চাৰিখন থাকে কলেজ, চাৰিখনেই ছিলেক্ট কৰিব পাৰিব, কিন্তু ইয়াতে দৰং ডিষ্ট্ৰিক্টত দুখন আছে, দুখন ছিলেক্ট কৰি দিছোঁ। এতিয়া মই ছেভ এণ্ড প্ৰচিড অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত মানে গোটেই ডিটেইলছখিনি আকৌ আহি যাব, এবাৰ ৰিড কৰি ল'ব মোৰ অ'কে আছে, মানে
সব মানে আগতে যি যি ফিল আপ কৰিছোঁ সেই সকলো ডিটেইলস ইয়াতে আহিছে, মই চেক কৰিছোঁ। এতিয়া মই আকৌ কি কৰিম, সেভ এণ্ড প্ৰচিড অপশ্যনত ক্লিক কৰিম। এই পেজৰ ওপৰত মানে গোটেই ডিটেইলছ আছে কেণ্ডিডেটৰ। মই তলত আহিছোঁ এই পেজৰ তলত, তেতিয়া মই সেভ এণ্ড প্ৰচিড অপশ্যন আছে, ইয়াতে মই ক্লিক কৰি দিম। তাৰপিছত আহিছে যে ইউ ৱান্ট টু লক প্ৰিফাৰেঞ্চ, লক কৰিব বিচাৰিছোঁ, ইয়াতে মই কনফাৰ্ম কৰি দিম। এই কনফাৰ্ম অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত সেই নম্বৰত অ'টিপি যাব, যিটো নম্বৰ দি মই ৰেজিষ্টাৰ কৰিছিলোঁ সেই নম্বৰত অ'টিপি গৈছে। এতিয়া মোৰ সেই নম্বৰৰ পৰা অ'টিপি ল'ব লাগিব আৰু অ'টিপি এণ্টাৰ কৰি ভেলিডেট এই অপশ্যনত ক্লিক কৰি দিব লাগিব। এতিয়া মই অ'টিপি এণ্টাৰ কৰিম। এতিয়া মই অ'টিপি এণ্টাৰ কৰিছোঁ, ভেলিডেট অপশ্যনত ক্লিক কৰি দিম। ইয়াতে লিখা আছে ছাকচেছফুলি ছাবমিটেড আৰু ইয়াতে অ'কে অপশ্যন আছে, এই অ'কে অপশ্যনত এতিয়া মই ক্লিক কৰি দিম। তাৰপিছত নেক্সট প্ৰচেছ হ'ল ইয়াতে ডাউনলোড প্ৰিফাৰেঞ্চ শ্লিপ। মই কলেজ প্ৰিফাৰেঞ্চ দিছিলোঁ, সেই শ্লিপটো এতিয়া ডাউনলোড কৰি ৰাখিব লাগিব। এতিয়া মই ডাউনলোড অপশ্যনত ক্লিক কৰি দিম আৰু ডাউনলোড কৰি ৰাখিম। এইখিনি হ'ল কাউন্সেলিং প্ৰচেছ, আৰু বাকী যিবিলাক প্ৰচেছ আছে যেতিয়া আহিব সেইবিলাক প্ৰচেছ জনাই যাব। এতিয়া নেক্সট আহিব কেটেগৰি ৱাইজ ৰেংক আহিব, ডিষ্ট্ৰিক্ট ৱাইজ কেণ্ডিডেটৰ মানে ৰেংক আহিব, যেতিয়াই আহিব জনাই দিয়া হ'ব। তাৰপিছত এডমিশ্যনৰ মানে এলটমেণ্ট হ'ব কলেজ, সেইখিনিও ডিটেইলছ জনাই দিয়া হ'ব। এলট হৈছে নে নাই তেতিয়া গম পাব, যদি এলট হয় কলেজ কেণ্ডিডেট মানে চিলেকশ্যন হয় তেতিয়াহ'লে এডমিশ্যন ল'ব পাৰিব। এনেকৈ মানে কাউন্সেলিং মানে কাউন্সেলিঙত পাৰ্টিচিপেট কৰক, যিসকলে মানে এপ্লাই কৰিছিল বা ৰিজাল্ট ইতিমধ্যে পাইছে ডিএলএড কৰ্চৰ, তেতিয়াহ'লে এতিয়া অনলাইন কাউন্সেলিং পাৰ্টিচিপেট কৰক। কেনেকৈ তাৰপিছত বাকী যিবিলাক প্ৰচেছ আছে সেই প্ৰচেছটো নেক্সট ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব।